So what's up guys, welcome back to my YouTube channel. So আজি 5 অক্টোবৰ এণ্ড ৰাতিপুৱা 5টা বাজিছে পুৱা ৰাতিপুৱা ৰাইডত ওলালোঁ। ৰাইডত মানে মই হোমটাউন গৈছোঁ, তো মানে গোগামুখ গৈছোঁ, গুৱাহাটী টু গোগামুখ। তো মই লাষ্ট ব্লগত কৈছিলোঁ হোমটাউন গৈ আছোঁ বুলি, আৰু ভিডিঅ'কেইটা অলপ লেট আহিব কাৰণ মই গুৱাহাটীত আহি কিনে এডিটিং কৰিব লাগিব। তো সেইটো কেছটো। তো এতিয়া মই ফিল আপ কৰি লওঁ খানাপাৰাত গৈ কিনে। ৱেডাৰ কিন্তু বঢ়িয়া, পুৱা ঠাণ্ডা দিন আহি গ'ল এণ্ড এতিয়া ৰাইড কৰা মজা বেলেগ হ'ব আৰু এইটো। আৰু মৰ্ণিং ৰাইড কৰা মানে এইটো মজাটো ক'বই নালাগে আৰু কিমান মজা। একদম পূৰা মৰ্ণিং 4টা 5টা বজাত যোনটো ৰাইড কৰা হয় ন, বাহ মজা বেলেগ মানে সেইটো ফিলটো ভাল লাগে। অ'কে, ফিল আপ কৰা হৈ গ'ল, এতিয়া লাহে লাহে গৈ থাকিব লাগে মিহিকৈ। অ'কে গাইছ, এবাৰ পোহৰত ৱৰ্ক এৰাউণ্ড দি দিছোঁ, এতিয়ালৈকেতো দিয়া নাই পোহৰত, ৰাতি দিনা দেখুওৱা। তো ফুল ক্ৰম, চিলভাৰ ক্ৰম, বাকী কাৰ্বন এণ্ড বাকী মই গৈ থাকোঁ এতিয়া। এণ্ড এতিয়া মই প্ৰথম কলিয়াবৰ যাম। কলিয়াবৰ মোৰ ভাইটি এটা আছে, তো তাহাঁতৰ ঘৰত যাম। তাহাঁতৰ ঘৰত গৈ মই অলপ ফ্ৰেছ হৈ কিনি অলপ শুই ল'ম চাগে, কাৰণ টোপনি লাগি আছে। আজি ৰাতিটো মানে কাম কৰিবলগীয়া হ'ল, তো আজি ৰাতি শুৱা নহ'ল, একদম মৰ্ণিং ওলাই আহিবলগীয়া হ'ল, সেইটো কথা। তো অলপ শুই ল'ম, তাৰপৰা বাকী গৈ থাকিম আৰু। তো নগাঁও বাইপাছটো এইটো প্ৰথম চাৰ্কলটো আছে, মই চাৰ্কলটোৰ নাম আজিলৈকে নাজানো। গৰম টোপনি লাগিছে, চকুকেইটা মুঠ খাই গৈছে, কিবা কৰি আহি আছোঁ। এণ্ড অলপ সোমাব লাগিব, সোমাই লৈ কিনি তাহাঁতৰ ঘৰ পাম। তো তাত গৈ অলপ শুই ল'ম, বাকী অ'কে, চব অ'কে। অঁ পালোঁ ল'লোঁ। বাই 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 বাই। অ'কে, বঢ়িয়াকৈ শুই ল'লোঁ, এতিয়া টেনশ্যন নাই, চাহ তাহ খাই ল'লোঁ। তো বিন্দাছ যেতিয়া গৈ থাকিব লাগে। কাৰণ এতিয়া গৈ অলপ বিচনা চালি ৰখিম, বিচনা চালি ৰখি কিনি বাকী গৈ থাকিম আৰু। ৰ'দত ৰেপিংটো বম চেকমেৰাই আছে, মানে ক্ৰম ন, সেইকাৰণে বঢ়িয়া লাগি আছে, গ্লাছ টাইপ লাগি আছে, গ্লাছ। চবতে পূজা মণ্ডপ, মই গুৱাহাটীৰ পৰা ইয়ালৈ কিমান 40টামান পূজা মণ্ডপ দেখিলোঁ চাগে। তো পূজা আজিৰ পৰা নে কাইলৈৰ পৰা হ'ব, আজিৰ পৰা হৈ চাগে, মই ভালকৈ গমেই নাপাওঁ। ৰাস্তা অলপ ভাল অলপ বেয়া সেনেকৈ আৰু, কেতিয়াতো ভাল ৰাস্তা হ'ব গোটেইটো মানে, তো তেতিয়া টেনশ্যন নাই আৰু। ভাল জামত ফচি গৈ আছোঁ আজি দেই। বম বেয়া টাইমত আহিলোঁ আজি, মানে বম বেয়া টাইমত ঘৰত আহিছোঁ মানে এবাৰ, মানে পূজা ছিজন ন। অহাকালি অহাদিনটো আৰু জামত ফচিলোঁ, আজি আহি গ'লোঁ, ভালেই হ'ল, বাচিছোঁ অলপ। দে কি যাম, মাহ কচম বম অফ ৰোডিং কৰিছোঁ, অথনিৰ পৰা অফ ৰোডিঙে কৰি আছোঁ। ধৈত ঠাণ্ডা টাৱাং যোৱা লিখা লাগি আছে অথনিৰ পৰা। নাপায় দেই, হাঁহিব নাপায় ছোৱালী। অ'কে, চিধা গ'লে টাৱাং পাব, 318 কিলোমিটাৰ। এণ্ড ৰাইট চাইডে গ'লে বিশ্বনাথ চাৰিআলি, লখিমপুৰ, যোনফালে মই এতিয়া যাম। অ' দাদা, এই হেলমেটটো তাতকৈ মাথাত পিন্ধি ল'ব, ভাল তেতিয়া পিন্ধি ল'লে, চেফটি, নিজৰ চেফটি। ব'লা ব'লা। এতিয়া আমাৰ ফালে ফাইন কাটিলেচোন, কিন্তু এওঁলোকক ফাইন কাটিব মানুহ নাই, তো আইন নাই নেকি এওঁলোকৰ কাৰণে, তো নাজানো আৰু বাকী। আৰু মই এইবিলাকত ইমান কথাও ক'ব নাযাওঁ। অ'কে, বিশ্বনাথ চাৰিআলি পালোঁ, এণ্ড এতিয়া ৰাজদ্বীপ অৰ্ণৱে লগ কৰি লওঁ। তো অলৰেডি গাইজ বিশ্বনাথ চাৰিআলি আজি থকা হ'ব, কাৰণ কোনো মানে যাব নিদিয়ে। তো পূজা চাব, ইয়াতে পূজা চাব কৈছে, তো ইয়াতে পূজা চাই লওঁ। এণ্ড মোৰ বাইকৰ ব্ৰেক পেড চেঞ্জ কৰি লওঁ পিছৰ। মোৰ বাইকখন পিছ ব্ৰেকটো পূৰা খতম হৈ গৈছে, চ' লগাব দি দিলোঁ। তো মানে বহুত টাইম লাগিব বুলি ক'লে, মানে টাইম অলপ লাগিব, আধা ঘণ্টা 1 ঘণ্টা। মোৰ মানে বম টোপনি ধৰিছে, তো মই আজি ৰাতি নুশুলোঁ, তো সেইকাৰণে এতিয়া টোপনি ধৰিছে। তো মই বেছি কওঁ ন, কেছ নাই, ক'লোঁ আৰু যি কওঁ কৈ থাকোঁ ন। অ'কে,
তো মই এতিয়া এছদীপৰ ঘৰত যাওঁ এণ্ড এছদীপে অলপ পিছত বাইকখন লৈ আহি যাব এতিয়া এছদীপৰ ঘৰত মই জল্দিকৈ শুবগৈ লাগে কথাই মানে বাকী ৰাতি ওলাই আহিম আৰু এণ্ড আজি এছদীপৰ ঘৰতে থকা হ'ব তো ৰাতি পূজা চাব লাগিব আৰু কাইলৈ আকৌ ৰাইড মাৰিব লাগিব ঘৰলৈকে অ' বান্দৰ অ' ভাই এইফালে হেল্ল' এক্সকিউজ মি জেগাটো কিন্তু মজা আছে ৰাজদীপহঁতৰ ঘৰ চব পূৰা মানে চব চাহপাত আছে চাৰিপিনে চব মজা লাগে জেগাটো অঁ গৈছোঁ তোমাৰ পৰা কমাই থোৱা আছে না এজটো কমাই থোৱা আছে Okay, good morning guys and welcome again to my channel. আজি পুৰা বিন্দাছ ওলাইছোঁ ৰাতিপুৱা মানে জল্দি নাই 8টা মান বাজিলে এতিয়া বিন্দাছ ওলাইছোঁ কোনো টেনশ্যন নাই মানে আজি মানে জল্দি নাই অলপ দূৰ আছে 222 কিলোমিটাৰ যাব লাগে আৰু 222 কিলোমিটাৰ বিন্দাছ যাম তো লাহে দিয়ে ওলাইছোঁ আৰু বে কি চালিয়া ভিউ বা চবফালে গ্ৰীণ মজা লাগি আছে জেগাটো এণ্ড গাইজ বিপিয়া পালোঁ বেছি নাই আৰু জাষ্ট জল্দি গুচি যাওঁ বেছি ব্লগ বনাই নাথাকোঁ এইফালে ভিউকেইটা মজা লাগে পুৰা ব্লু স্কাই পুৰা ক্লিয়াৰ দেখা পায় মজা লাগে এইকাৰণে অ'কে গাইজ মই ঘৰ আহি পালোঁ মজাকৈ 2টামান বজাত খালি লাষ্টলৈকে ব্লগ নবনালোঁ এণ্ড এতিয়া মই ওলাই আহিছোঁ পূজা চাবৰ কাৰণে তো বাকী আকৌ মই ইয়াত ক'ৰবাত যাম মাজুলী যাম চাগে মেবি কনফাৰ্ম নহয় ক'ত যাম তো মই এইটো ব্লগ বনাম মজাকৈ এটা পাওঁ নে 2টা মই ইয়াত থকা কেইদিন ইয়াত মই 1 উইকমান থাকিম আৰু বাকী গুৱাহাটী গৈ কিনে বনাই আছোঁ ব্লগ চ' বাই গাইজ নেক্সট ব্লগত লগ পাম ভালকৈ লগ পাম